উত্তৰ পূবত কা বলৱতৰ তীব্ৰ বিৰোধিতা নেছৰ কা বাতিলৰ দাবীত 17 আগষ্টত নেছয়ে প্ৰতিবাদ সাব্যস্ত কৰিব কেন্দ্ৰীয় চৰকাৰে অবৈধ বিদেশী সমস্যা সমাধানত গুৰুত্ব নিদিয়াৰ অভিযোগ বুধবাৰে উত্তৰ পূবৰ কেবাটাও সমস্যাক লৈ এক সংবাদ মেলযোগে হৰব হৈ পৰে ছাত্ৰ সংগঠনটোৰ নেতৃত্ব নাগালেণ্ডকে ধৰি উত্তৰ পূবৰ সকলো ৰাজ্যৰ পৰা আফস্পা প্ৰত্যাহাৰ কৰাৰ দাবী উত্তৰ পূবত ইয়াৰ ইনাৰ লাইন পাৰ্মিটৰ ব্যৱস্থা কৰাৰ দাবীত উত্থাপন কৰিছে নেছয়ে সংবাদ মেল সম্বোধন কৰি নেছৰ উপদেষ্টা ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্য আৰু নেছৰ সভাপতি সেমুয়েল জাওৰাই কাৰ ব্যৰ্থতা কাৰণে হৈছে চৰকাৰ ব্যৰ্থ হৈছে বিদেশী নাগৰিকৰ সমস্যাটো সমাধান কৰা প্ৰৱজন চলি আছে ত্ৰিপুৰা ত্ৰিপুৰীসকল এতিয়া সংখ্যালঘু ৰূপায়িত হৈছে অসম মেঘালয় প্ৰত্যেকটো ৰাজ্যত একে অনুপ্ৰৱেশৰ সমস্যা চলি আছে চৰকাৰ ব্যৰ্থ অসম চুক্তি হৈ গ'ল সঁচাকিত আজিলৈকে কাৰ্যকৰী নহ'ল সীমান্ত খোলা এতিয়া উন্মুক্ত সীমান্তদি অবৈধ বাংলাদেশীৰ লগে লগে মৌলবাদী জেহাদী হুজি সোমাবলৈ আৰম্ভ কৰিছে চৰকাৰ ব্যৰ্থতা কাৰণে হৈছে আৰু সেইকাৰণে আমি কি বিচাৰিছোঁ আমি বিচাৰিছোঁ যে বিদেশী নাগৰিকৰ স্থায়ী সমাধান হ'ব লাগিব টাইম বাউণ্ড একশ্যন প্লেন লাগে আছাম একৰ্ডৰ কথা আমি ক'লোঁ এইখন ইমপ্লিমেণ্ট হ'বই লাগিব আৰু ইনাৰ লাইন পাৰ্মিট কাৰ্যকৰী হ'ব লাগে অৰুণাচলৰ হাজং সমস্যাৰ সমাধান হ'ব লাগিব চাকমা হাজঙৰ আৰু অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ পৰা অবৈধ বাংলাদেশীৰ লগে লগে হুজি অল কায়দা জেহাদীকে ধৰি সকলো মৌলবাদী শক্তি পুলিয়ে পোখাই উৎখাত কৰিব লাগিব ইটছ এ ডিউটি অফ দি গভৰ্ণমেণ্ট ডিউটি ফেইলিয়াৰ অফ দি গভৰ্ণমেণ্ট উই আৰ ফেচিং দিছ প্ৰব্লেম ৰিপিটেডলি ইউ আৰ চেইং দেট দে মাষ্ট চেঞ্জ দেয়াৰ মাইণ্ডছেট অনলি বাই চেণ্ডিং কেবিনেট মিনিষ্টাৰ্ছ টু নৰ্থ ইষ্ট ইট ডোণ্ট ছল্ভ দিছ বাৰ্ণিং প্ৰব্লেম ফেচ বাই দি ইণ্ডিজিনাছ পিপল অফ নৰ্থ ইষ্ট দে মাষ্ট ৰিয়েলাইজ They must change their mindset. And the mindset, they must realize that there is also a part of the country beyond Calcutta that is Northeast.